নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো। বন্ধুসকল, যোৱাকালি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰাৰ পিছতে এগৰাকী কণমানি ছাত্ৰী যথেষ্ট ভাইৰেল হৈ পৰিছিল, কিয়নো তেখেতে কৈছিল যে মই 99% পায়ো সুখী নহয়, যদিহে পৰীক্ষা পাতিলে হয় তেন্তে মোৰ নিশ্চয় ইয়াতকৈ ভাল ৰিজাল্ট হ'লহেঁতেন। তাৰপিছতে সেই কণমানি ছাত্ৰীগৰাকী ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ পৰিছে। কিন্তু ইয়াৰ ওপৰত মই এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যে হাঁহি ধেমালি হয়তো মই তেখেতক সেই কণমানি ছাত্ৰীগৰাকীক জনাব বিচাৰিছিলোঁ যে তুমি কেতিয়াও দুখী নহ'বা, সুখী হ'বলৈ শিকা, যিমান পাইছা সিমানটোতে সন্তুষ্ট হোৱা আৰু সুখী হ'বলৈ শিকা। আৰু ইয়াকে কিছুমানে কি কৰিলে, ৰষ্টিং কৰিছ, আমুক তামুক বুলি বেয়াকৈ ভাবিব ধৰিলে। আৰে, মইতো মানুহক সুখী হ'বলৈ শিকাইছোঁ। যিসকলে থাৰ্ড ডিভিজন পাইছে তেওঁলোককো সুখী হ'বলৈ কৈছোঁ, যিসকলে ছেকেণ্ড ডিভিজন পাইছে তেওঁলোককো সুখী হ'বলৈ কৈছোঁ, যিসকলে ফাৰ্ষ্ট ডিভিজন পাইছে, ষ্টাৰ পাইছে, ডিষ্টিংচন পাইছে তেওঁলোককো মই কৈছোঁ যে সুখী হ'বলৈ শিকা, ইয়াতকৈ বেছি আশা নকৰিবা। এইটো কোনো ৰষ্টিং ভিডিঅ' নহয়, যদি ভিডিঅ'টো বুজি পোৱা নাই ভালদৰে চাই ল'ব। সেইখিনি কথা গ'ল, কিন্তু বৰ্তমান সময়ত সেই ছোৱালীজনীয়ে এটা কথা স্পষ্ট কৈছে, আৰু সেই স্পষ্ট কথাখিনি মই প্ৰথমতে আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। আহকচোন বন্ধুসকল, তেখেতে কি কথা কৈছে সেই যিটো ভাইৰেল মন্তব্যৰ ওপৰত প্ৰথমতে শুনি লওঁ। কণমানি ছাত্ৰীগৰাকীয়ে কৈছে, দাদা, মই আচলতে ক'ব বিচাৰিছিলোঁ, মই যদি এক্সাম দিলোহেঁতেন তেন্তে 90% পোৱা হ'লেও মই সুখী হ'লোহেঁতেন। ভাল ফল মানে বেছি পাৰ্চেণ্টেজ নহয়, মই জানো 99% প্লাছ পাব মই নোৱাৰোঁ, কিন্তু এইবোৰ ভিডিঅ' কমেণ্টে বহুত বেয়া কৰি দিছে, চ' প্লিজ আপুনি অলপ ট্ৰল দি নাথাকিবলৈ কৈ দিয়ক। তো বন্ধুসকল, আপোনালোকে গম পালে যে তেখেতে কি কথা ক'ব বিচাৰিছিল, যে পৰীক্ষা যদি পাতিলে হয় তেনে 90% পালেও মই সুখী হ'লোহেঁতেন। তেখেতে শেষত সেইটো মন্তব্য কৰিলে, আৰু এগৰাকী কণমানি হয়তো কেমেৰা সন্মুখত কথা নকোৱা এগৰাকী কণমানি ছাত্ৰীয়ে মুখত কিবা আহি যাব পাৰে, সেইটো কোনো ডাঙৰ কথা নহয়, সেইটো আচলতে কোনো ট্ৰল বিষয় নহয়, কোনো ভাইৰেল হোৱা বিষয় নহয়। তথাপিতো যিহেতু সকলো ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিলে, আৰু মই সেইবাবে যে ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যে মানুহ সুখী হ'বলৈ শিকা, যিমান পাইছা সিমানদৰে সুখী হোৱা, আৰু যিসকলে ফেইল কৰিছে তেখেতলোকৰ বাৰু মনটো কেনেকুৱা লাগিছিল, সেইখিনি ক্ষেত্ৰতে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ, যদি কিবা ভুল হয় ক্ষমা কৰি দিব। আৰু বন্ধুসকল, এইখিনিয়ে কথা আজি যে মই জনাব বিচাৰিছিলোঁ কি হ'ল কি নহ'ল শেষত। গতিকে এইটো ভিডিঅ' এতিয়া বিদায় লৈছোঁ, আপোনালোকৰ দিনটো শুভক, তাৰে কামনা কৰি ধন্যবাদ, জয় অসম।